Eh, duduk, duduk. Oke, okay, satu. Video tuh start kore dewa. Hey everyone, good morning. Aro aji video tuh start korisu morning ot. Ar mane aji amar morning exam ase ar moi eti asu kobita to korot karon apnaloke jodi moriya agor vlog tu saise nisso gom pai moi je kobita to kor asu. To aji video tu ako start korisu daily vlog hisabe akha kor apnalokor video tu bhal lagibe. To eta moi akita se taplo ready. Mane exam hoy amar eta bajise 8ta aro amar exam arambho hobo 8:30 ta paper dibo. তো 9টা মানে স্টার্ট হবো কিন্তু আমি 8:30টার পরে পরে লিখা স্টার্ট করি তো এটা 8:30 বাজার লাগে রুখিছো পেপার আহিব তারপর আমি एग्जाम দি তো তো কি আর एग्जाम তো দিলাম তারপর লক পাস এভেলি মু বুকু তে রাখি এভেলি মু লুয়াই ভাত পানীও খালো খাই লৈ আৰু এতিয়া মই আছো জংগলৰ মাজতে সব জংগল মানে কবিতা অতৰ ঘৰতে আৰু মই এতিয়া পাৰি আছো প্লাম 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 হাতে দি সিংলো বহুতটা নেট তো তলত চাব লাগিব ওপৰত নি কিনে তলত চাব লাগিব এইটো ইয়াত কিমান পৰি আছে এই বিয়াত পৰিছে এইটো এই এইটো পড়ছে কেসা পড়ছে রো এটি বহুত বেয়া ভাল আছে ঘুমাই র র গম পাম এটা এইটো চাই দিতে সা এই ফেলে বস এইটো আবে আবে মেয়ে দেখ কেসা হয় তো আউ মু বুয়া পড়লে হই তো এত কত কেসা পাইয়ে দিবে ভাল ও বেবা হাত খড় হাত খড়র এই বি গতে খুঁজি দিবে ও মরাইছে pagi hari ga? তো ফ্রেন্ডস এতিয়া মই ঘৰ যাব আহিছোঁ লগত কবিতাই মোক থব আহিছে লগত আছে বাৰু গীতাঞ্জলি দে কবিতা এটা তুমি ডাইলগ কম কৈছিলা তাৰ কোৱা কোৱা না কোৱা কোৱা কি ক'ব লাগে এই ডাইলগ কোৱা ঔ ৰিশিকা নহয় এটা যে কোনোবা যাই আছিল কোনা এজন ল'ৰাই মোক দেখা পাই কেনে কৈছে ঐ ঋষিকা এনেকৈ কৈছে মোৰ মোৰ নামটো ঋষিকা মোৰ মুখ্য ঋষিকা বুলি মাতিছে মই তাক মুখ্য মাতিছে বুলি 100 লগাই দিলোঁ তাৰপিছত সি মাতিছে ৰিক্সা কেনক মই কৈছো ঐ ঋষিকা বুলি সিহঁতেও গ'ল আৰু ময়ো গৈ আছোঁ ঘৰলৈকে মানে টমটম এখনো নাপালোঁ কি কৰিব মোৰ নিজৰ ভৰি আছেতো ভৰি দি যাব পাৰিম কিন্তু যাওঁ পূৰা কিন্তু আজি ভাবিছিলোঁ পাম বুলি কিন্তু নাপালোঁ উপায়তো নাই কি কৰিম যাই থাকোঁ আৰু নে কি আপোনালোকে মোৰ লগত আছেতো মোৰ একো ভয়ো নাই বা টেনশ্যনো নাই আপোনালোকৰ লগত কথা পাতি কথা পাতি যাই থাকিম বা এইখন আহি আছে দিব নেকি লিপ দিব নেকি নাজানো দেই এইফালে আহিছে ইমান টাইম খোজকাঢ়িলে এখনো গাড়ী নাছিলে এতিয়া একেলগে দুখন দুখন গাড়ী কিন্তু মোৰ লাগছে একেবাৰে ফুটা কপাল
তো ফ্রেন্ডস মই কবিতাটোৰ পৰা আহি একেবাৰে ফ্ৰেছ ফ্ৰেছ হৈ এতিয়া আছোঁ আৰু বোলে আজি আমাৰ মোৰ বাই মানে ভাৰতী বাই পূৰা বোলে মোৰ কাপোৰ চাপোৰ ধুই দিছে তাকে গৈছে মই তাকে চাব আহিছিলোঁ ৰাস্তাত আজি মানে চবফালে কাপোৰে কাপোৰ আমাৰ চাংঘৰটো পূৰা কাপোৰে কাপোৰ তো এতিয়া চাহ খাব মন গৈছে চাহখিনি খাই লওঁ উঠ বিচনাত উঠ বিচনাত উঠ ফালে ফালে উঠ উঠ পিনে কি খাই কিবা কোৱা খাইটো দিব আহিব পাৰে কি খাই আছা তো মানে চাহ পানী খাই একেবাৰে বাহিৰ ওলাই আহিছোঁ আৰু এতিয়া কি কৰোঁ কি নকৰোঁ যেনেকুৱা ভাবি ভাবিলোঁ ৰিলচ দুটামান বনাওঁ আৰু যদি আপোনালোকে মোক ইনষ্টাগ্ৰামত ফ'ল' কৰা নাই তেতিয়াহ'লে স্বপ্না নানু বুলি মাৰিব আৰু তলত মোৰ আইডিটো আহি আছে আপোনালোকে গৈ তাত মোক ফ'ল' কৰিব পাৰিব আৰু তাত যদি আপোনালোকৰ কিবা সুধিবলগীয়া থাকে নিশ্চয় সুধিব পাৰিব আৰু মই মেছেজত প্ৰায় ৰিপ্লাই কৰোঁ যদি আপোনালোকে মোক ভালদৰে বা তেনেকৈ ৰিপ্লাই কৰে তেতিয়া মেছেজ দিয়ে তেতিয়া মই নিশ্চয় ৰিপ্লাই কৰিম তো এতিয়া কেইটামান ৰিলচ বনাওঁ আৰু ফ্ৰেণ্ডছ এইডাল গছ মোৰ বহুত প্ৰিয় হয় কাৰণ এইডাল গছ মোৰ পাপাই ৰোৱা আৰু মানে বহুত মানে ভাল লাগে যেতিয়া ফুলবোৰ ফুলে এতিয়া চাওক আপোনালোকক কিমান ভাল লাগিছে ইয়াৰ আগতো এডাল এনেকুৱা ছেম গছ আমাৰ এইটো ছাইডে আছিলে এইটো ছাইডে কিন্তু ঘৰটো বনোৱাৰ কাৰণে কাটিবলগীয়া হ'ল কিন্তু এইডাল আমি টিকা ৰখাটো যেতিয়ালৈকে একো প্ৰব্লেম নহয় হাই দিয়ন এতিয়া মই দুটামান ৰিলচ বনাওঁ আৰু তাৰপিছত অকণমান ফুৰি আহিম আৰু আপোনালোকক মই সদায় সদায় ফুৰাব নিদিনে যদি কিবা ভাল কিবা থাকে নিশ্চয় আপোনালোকক লৈ যাম কিন্তু এক্সামটো শেষ হোৱাৰ পিছত কিন্তু আপোনালোকৰ ভাল ভাল ব্লগ দিম সেইকাৰণে আপোনালোকে ব্লগবোৰ চাব তেতিয়াহে মোৰ ব্লগ বনাব ইচ্ছা যাব তো তো আমাৰ মুৰ্গী মুৰ্গী ককৰে ইমান ষ্টাইল কৰি ক'ত যা এই বোলে চা ঐ এতিয়া দেখ তুমি এতিয়া দেখ ওৱান ঐ আহি দিলা আহি দিলা আধু ন আহি ফেলাই হা মোৰ ছোৱালী হয় ইমান দেৰিকে কাটোৱা কিয় হা কেইটা বাজিছে এতিয়া এই ছয়টা বজাত হা ছয়টা বজাত গাধোৱা দুবাৰ দুবাৰ গাধোৱা চু এই ইমান ভালকে চোৱা ক'ত হাই ফ্ৰেণ্ড ইফালে কেমেৰা ইয়াতে ধৰ এইটো ধৰ কয় এতিয়া কি কোৱা মুখে নেকুৱা এনেকৈ মুখে নেকুৱা হয় এতিয়া এতিয়া কোৱা কোৱা অ ভালকে কি খবৰ আৰু আজি চিনেক্সে আৰু আজি মোৰ এক্সাম চিজাম একেবাৰে নাই আৰু এক্সাম নেক্সাম বুলি কৈ কৈ মই নিজৰে মাথা নষ্ট হৈ গৈছে মানে কি এক্সাম একো টেনশ্যন নাই মানে টেনশ্যন হ'লে এনেকুৱা এটা লাগে যে কিবা এটা আছে কিবা এটা দিব লাগিব সেইকাৰণে সেইটোৱে টেনশ্যন বাকী মোৰ একো টেনশ্যন নাই কিন্তু এক্সামটো সোনকালে সোনকালে শেষ হওক আৰু লাষ্ট এটা আছে সেইটো সোনকালে সোনকালে শেষ হোৱাৰ পিছত মই একে বিন্দাছ ঘূৰিম আৰু একেবাৰে চিল কৰিম ত' ভাবিছোঁ আপোনালোকৰো বৰিং লাগিছে মোৰ ভিডিঅ'বোৰ চাই মোৰ তেনেকুৱা লাগিছিল অকণমান আৰু ভিউজ একেবাৰে ডাউন হৈ গৈছে ত' মই নতুন নতুন কণ্টেণ্ট ওলাবলৈ ট্ৰাই কৰিম জাষ্ট 6 তাৰিখৰ পিছত ত' তাৰে মাজত কাৰণ মই 6 তাৰিখে কৈছোঁ তাৰ আগৰে ভিডিঅ'বোৰ হ'ব
তো ভিডিওবোৰ আপলোড কৰোতে অকমান টাইম লাগিব অকমান টাইম মানে লাগে চাও কৰে এনেকুৱা ভিডিওবোৰ তেতিয়া মানে সদায় ভিডিও দি থাকিলে মানে এনেকুৱা লাগে যে মই ভিডিও দিব লাগিব তেতিয়া এটা জোছ আহে কিন্তু যদি ভিডিও দিয়া অফ কৰি দিওঁ ন তেতিয়া জোছটো নাহে বা কথা কোৱা কিছুমান ষ্টাইলো কমি যায় আমাৰ বা মানে কেনেকুৱা হয় যে কি কওঁ কি নকওঁ মানে থুলমুল লাগি যায় সেইকাৰণে তো সেইকাৰণে ভিডিঅ'বোৰ বনাই আছোঁ আৰু আপোনালোকক সৰু যিবোৰে চাই ভাল পায় তেওঁলোকেতো চাবই ভিডিঅ' আৰু যিবোৰে বেয়া পায় তেওঁলোকক যিমান দেখালেও নাচায় বাৰু ভিডিঅ' তো এতিয়া আকৌ ভিডিঅ'টো ষ্টাৰ্ট কৰিছোঁ তো কিবা কাম আছে যদি দেখাম বাৰু আৰু এইফালে চাওকচোন কিমান ধুনীয়াকৈ নিজৰা পানী আহি আছে নিজৰা নহয় বাৰু মানে এই পুখুৰীটো আছিলে ন তাৰ পৰা চাইডেদি পানী আহি আছে কিবা এটা ভাল লাগিছে ন চাওক এইফালৰ পৰা পূৰা পানী আহি আছে এইফালৰ পৰা এয়া আমাৰ সৰু সৰা নিজৰা গোপ্ৰ গোপ্ৰ হ'লে মই ইয়াতে দিব দিব